এতিয়া আমাৰ বিশেষ একদম মানে আমাৰ মেইন খানাৰ মেইন হয় এও কব খানা ভাল লাগিল না সবৰ লগত একেলগে হয় নে হৰু হেল্লো এভৰিওয়ান আশা কৰো সকলো ভালে কুফলে আছে আৰু আজি মই আহিছো আমাৰ ইয়াতে ভাংৰা গাই থানত বছৰৰ শেষ আজি হৈছে 30 ডিসেম্বৰ আৰু সেইবাবে ভাবিলো বছৰৰ লাষ্ট বুলি এটা খানা খাও খানা মানে এটো ফেমিলি পিকনিক হয় তো আজি আহিছো আমি ইয়াতে আমাৰ ওচৰতে ভাংৰা গাই থানত তাতে এটো মন্দিৰো আছে মন্দিৰটো মোৰ আগৰ ভিডিঅ' ব্লগটো দেখা পাইছে আপোনালোকে মন্দিৰটোৰ বিষয়ে কৈছোঁ আৰু দেখাইছোঁ ধুনীয়া কৰি তাতে গম পাব চালে আৰু ইয়াতে তাৰমানে পিকনিকো খাই ধুনীয়া এটা প্লেচ আছে তো তাতে ওচৰতে আহিছোঁ আৰু চাই যাব দেখুৱাম মন্দিৰ আছে যিহেতুকে আমি সেইকাৰণে শৰাই এভাগ লৈ আহিছোঁ এতিয়া শৰাই ভাগ পাতোঁ আমি শৰাই চাকি ধূপ লগাওঁ শৰাই ভাগ পাতি লওঁ আমাৰ শৰাই পতা হ'ল আগে ভগৱানক দিলোঁ তাৰপিছত আমি মানুহে গ্ৰহণ কৰিম খানা শৰাই চৰাই পতা হ'ল তাৰপিছত আমি লাহে লাহে দেখুৱাই থাকিম আৰু এইখন দেখিছেনে এইখন হৈছে পুলিচৰ গাড়ী মাজতে আহিল একবাৰ আহি পেলাই চেক মানে চেকিং কৰি গ'ল মাজে মাজে আহে এনেকৈ ভাল হৈছে বাৰু এনেকৈ অহাৰ কাৰণে কাৰণ ইয়াতে খানা চানা খায়ে থকা হয়তো তো এনেকৈ মাজে মাজে আহি চেক কৰি যায় পুলিচে আৰু এতিয়া যাওঁ ব'লক ৰান্ধনীশাললৈ ৰান্ধনীশালত কি কি বনাইছে কি কি বনোৱা হ'ল আপোনালোকক দেখুৱাইতো একবাৰ এয়া হৈছে ছাগলীৰ মাংস আৰু এইফালে আছে দালি এয়া আৰু এফালে মাছৰ কণী ভাজা আৰু এফালে কণী তাৰপিছত এফালে আছে মাছ আৰু এফালে হৈছে এয়া চব্জি তো এইখিনি আমাৰ আইটেম আৰু ভাতটো বনাব আছে নাই দেখুৱাবলৈ আগতে দেখিছে জাগাখিনি দেখুৱাইছোঁ আগতে মই আৰু এইফালে এইটো মন্দিৰটো আৰু এইফালে বেলেগ বেলেগ হেৰিও আহিছে বেলেগ জেগাৰো আহিছে কিছুমানে তাতে খাই আছে মই দেখুৱাম বাৰু আমাৰে ছোৱালী স্কুলৰে হয় লগৰকেইজনী সিহঁতেও আহিছে আজি খাবলৈ মই দেখুৱাম সিহঁতে এতিয়া খাবলৈ বহিছে তো সেয়ে বছৰৰ শেষ বুলি খানাটো খাই দিলোঁ আজি আৰু আশা কৰোঁ চাই ভাল পাইছে যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব সেয়ে 2022 চন যাব আৰু গ'ল আৰু আশা কৰোঁ আহিবলগীয়া নতুন বছৰটো যেন ভাল হয় ভালে কুশলে যায় দিনবোৰ ভালে কুশলে পাৰ হয় আপোনালোক সকলোকে মোৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা জনালোঁ আগতীয়াকৈ আৰু ভাত পানী খাই হোৱাৰ পিছত সকলো এনেকৈ এপাক নাচিলোঁ বছৰৰ শেষ বুলি আমি এনেকৈ নাচি বাগি ফূৰ্তি কৰিলোঁ গানটো দিব নোৱাৰি কপিৰাইট হৈ যাব সেইবাবে গানটো দিয়া নাই এনেই অকণমান দিছোঁ আৰু
মেইন খানা আয়োজন করা মেইন ব্যক্তিজন হইছে এখেত এখেতে এখেতে দুয়াখার কব আপনালোক এ খুব দুনিয়া লাগিছে মানে আমার গুণ রান্ধনি পঙ্কজ শর্মা আমার ফ্যামিলি পিকনিক বছরে হয় আৰু আমাৰ ভাংৰাত থানতে আমি ফেমিলি পিকনিকটো খাওঁ ভাল লাগিল ন অঁ এফালে এফালে আৰু আছে অন্য এটা পাৰ্টি আহিব আৰু আমাৰ এই ভাংৰাত মানে বছৰে হয় চ' ভাল লাগিল আজি সেনেকৈ গ'ল দিনটো পাৰ কৰিলোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো আমি পুনৰ লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে আজি